নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো এনগাইডৰ অন্য এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, আজি অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে বিশেষ তিনিটা এপ্লিকেশ্যন মুকলি কৰিছে, গতিকে এই ভিডিঅ'টোত সেই ইনফৰ্মেশ্যনখিনি অতি চমুকৈ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো ইনফৰ্মেশ্যনখিনি সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে। ছাৰ বাইদেউসকল, আপোনালোকে জানে যে আমাৰ চেনেলৰ জৰিয়তে শিক্ষা বিভাগৰ প্ৰতিটো সৰু বৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন ৰেগুলাৰ আপলোড কৰিবলৈ চেষ্টা কৰি অহা হৈছে। সেয়েহে আপুনি যদি আমাৰ চেনেলটো নতুনকৈ চাই আছে, তেনেহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা ৰাখিলোঁ। তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ বাইদেউসকল, এইটো হৈছে অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে তেখেতৰ ফেচবুক পেজত দিয়া এটা বিশেষ পোষ্ট। ইয়াত লিখিছে, লঞ্চ 3 ৱেব বেছড এপ্লিকেশ্যনছ, নেমলি ষ্টক মনিটৰিং ছিষ্টেম, ICT মনিটৰিং ছিষ্টেম এণ্ড বিল ট্ৰেকিং ছিষ্টেম এট দ্য সমগ্ৰ শিক্ষা অফিচ এট কাহিলীপাৰা গুৱাহাটী, ইন দ্য প্ৰেজেঞ্চ অফ ডক্টৰ ওম প্ৰকাশ MD সমগ্ৰ শিক্ষা। অৰ্থাৎ সমগ্ৰ শিক্ষা অসমৰ অফিচত আজি বিশেষ তিনিটা ৱেব বেছড এপ্লিকেশ্যন মুকলি কৰা হৈছে আৰু সেই তিনিটাৰ নাম হৈছে ষ্টক মনিটৰিং ছিষ্টেম, ICT মনিটৰিং ছিষ্টেম আৰু বিল ট্ৰেকিং ছিষ্টেম। এই তিনিটা এপ্লিকেশ্যনৰ সন্দৰ্ভত পৰৱৰ্তী পৰ্যায়ত যদি বিশেষ ইনফৰ্মেশ্যন লাভ কৰোঁ, তেনেহ'লে আপোনালোকক নিশ্চিতভাৱে জনাবলৈ চেষ্টা কৰিম। গতিকে চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো এণ্ড গাইড। ধন্যবাদ।